মেৰাপানী গাঁও পঞ্চায়তৰ নতুনকৈ নিৰ্মাণ কৰিবলৈ লোৱা কাৰ্যালয় গৃহৰ নিৰ্মাণ কমিটিত লাগিছে কেনা। নিৰ্মাণ সমিতিৰ সভাপতিৰ পদটোক লৈ নিকৃষ্ট ৰাজনীতি চলাৰ অভিযোগ উঠিছে। তথ্য অনুসৰি চতুৰ্দশ বিত্তীয় আয়োগৰ পুঁজিৰে নিৰ্মাণ কৰিবলৈ লোৱা কাৰ্যালয়টোৰ নিৰ্মাণ কমিটিৰ সভাপতি হিচাপে নিত্যানন্দ দাস নামৰ এজন ব্যক্তিক সভাপতি হিচাপে এখন ৰাজহুৱা সভাই নিৰ্বাচন কৰাৰ পাছত সেই ব্যক্তিজন বিজেপি দলত যোগদান কৰাৰ বাবেই তেখেতে নজনাকৈ আন এজন ব্যক্তিক সভাপতি পাতি নিৰ্মাণ কমিটিৰ কাম চলোৱা বুলি তেখেতে অভিযোগ উত্থাপন কৰিছে। আৰু এই অভিযোগৰ সন্দৰ্ভত জনমানসত তেখেতৰ মান সন্মান লাঘৱ হোৱাৰ অভিযোগ তুলি মেৰাপানী আৰক্ষী থানাত 500,000 টকাৰ এখন মানহানি গোচৰ ৰুজু কৰিবলৈ বাধ্য হৈছে। এই সম্পৰ্কত চাওঁ হওক আমাৰ এই প্ৰতিবেদন। মোক কোনেও ব্যক্ত কৰা নাই কথাটো যে আপোনাক যে সভাপতিপদৰ পৰা আমি মানে নিলম্বন কৰিছোঁ বা একো জনোৱা নাই। মোৰ এটা আত্মসন্মানৰ কথা আছে, মোক এখন সভাত সকলো সৰ্বসন্মতিক্ৰমে সভাপতিত্ব প্ৰদান কৰাৰ পিছত মোৰ পৰা একাউণ্ট খুলিবৰ কাৰণে চব সকলো নথি পত্ৰ লৈছে তেওঁলোকে জইণ্ট একাউণ্ট কৰিবৰ কাৰণে পঞ্চায়ত ছেক্ৰেটাৰীৰ লগত। লোৱাৰ পিছত সেইখন প্ৰচিডিং আকাৰে সকলো সৰ্বসন্মতি গৃহীত হৈছে। তাতে মোক আপোনাৰ ফৰেষ্ট ব্লকৰ মেম্বাৰ শৰীফুল হুছেইন ডাঙৰীয়াই প্ৰস্তাৱ কৰিছে, সমৰ্থন কৰিছে। আমাৰ উদয়পুৰৰ মেম্বাৰ বৰ্ণালী দাসে, তাৰপিছত সভাখনত সকলোৱে সৰ্বসন্মতিতে লিখিত হৈছে, প্ৰচিডিং হৈছে। প্ৰচিডিং হোৱাৰ পিছত ইমানখিনি কৰাৰ পাছত মোক নজনোৱাকৈ অন্য এজনক ব্যক্তিক কৰিবলৈ কৰি মোক আত্মসন্মান হানি কৰা সিহঁতক মানে তেওঁলোকৰ কোনো যুক্তি থাকিব নালাগে। সেইকাৰণে মই সংবাদ মাধ্যমৰ যোগেদি, আইনৰ যোগেদি মোক মানে আপোনাৰ সমগ্ৰ বিষয়টো জনাবৰ কাৰণে আমি কৈছোঁ। এতিয়া আপোনালোকে পদক্ষেপ ল'ব, এতিয়া আইনৰ সহায় ল'ম মই। ইয়াৰ বিষয়ে, এইটো বিষয়ে মই উদ্ধম কৰ্তৃপক্ষত কাগজ ইতিমধ্যে দিছোঁ আৰু আপুনি থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগত মই এতিয়া যোগাযোগ কৰিছোঁ। মই এজাহাৰ দাখিল কৰিম। এতিয়া মই সভাপতিক সোধোতে সভাপতিয়ে ক'লে বিজেপি টিকি যোৱাৰ কাৰণে তাক আমি সভাপতি পদৰ পৰাটো কাটি দিছোঁ। এতিয়া হিৰোৰ অত্যাধুনিক এক্সট্ৰিম 160R আৰু ডেষ্টিনি 125 মটৰচাইকেল আপোনাৰ মেৰাপানী টাউনৰ অটো ৱৰ্ল্ডত উপলব্ধ। অতি কম ডাউন পেমেণ্টত হিৰোৰ যিকোনো দুচকীয়া বাহন ক্ৰয় কৰিবলৈ, পুৰণা বাহনৰ বিপৰীতে উচিত মূল্যত হিৰোৰ নতুন বাহন সলনি কৰিবলৈ আৰু হিৰোৰ যিকোনো মটৰচাইকেল অফাৰসহ ক্ৰয় কৰিবলৈ আপুনি যোগাযোগ কৰক ট্ৰেক্টৰ আলিত থকা অটো ৱৰ্ল্ড মেৰাপানীত, অথবা কল কৰক 9101095357002103089 আৰু 9401939550 নম্বৰত। Bring it back like a boom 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 boom. হিৰোৰ নতুন যুগৰ বাইকিং নতুন আৰম্ভণিৰ বাবে দাস ফিশ ওয়ার্ল্ড, মেৰাপানীজ ওয়ার্ল্ড অফ ফ্রেশ ফিশ এন্ড সি ফুড, মেৰাপানী টাউনৰ নিৰ্ভৰযোগ্য মৎস্য ব্যৱসায় প্ৰতিষ্ঠান, অন্ধ্ৰ কানপুৰ হাওৰাৰ লগতে সাগৰীয় লোকেল মাছৰ বাবে যোগাযোগ কৰক। বিয়া সবাহ আদি অনুষ্ঠানৰ বাবে অৱশ্যেই ৰেহাই মূল্যত কিনক উৎকৃষ্ট মাছ। দাস ফিছ ৱৰ্ল্ডলৈ এবাৰ কিন্তু আহিব দেই। যোগাযোগ কৰক দীপক দাসৰ সৈতে। যোগাযোগৰ নম্বৰ 9864426413।